ঈশ্বৰৰ প্ৰশংসা হওক। মই এটা সাক্ষ্য দিব বিচাৰিছোঁ। মোৰ নাম আৰতি বৰা। আগতে মই গুৱাহাটীত আছিলোঁ, এতিয়া বৰ্তমান ৰাজগড়ত, টিংহাঁও ৰাজগড়ত থাকোঁ। বহুত দিনৰ পৰা মোৰ বিষ হৈ আছিলে, ভৰি বিষ। বিষত মই ডক্টৰ দেখুৱাই দেখুৱাই আমনি লাগি গ'ল, দৰৱ পাতি খাই আমনি লাগি গ'ল। গুৱাহাটীত বেছি হোৱাৰ কাৰণে মই ইয়ালৈ আহি দিলোঁ। গুৱাহাটীত থাকোঁতে অনামিকা বাইদেউ দ্বাৰা তাত দুবাৰ গৈছিলোঁ, তাৰ নাম ঘৰলৈ দুবাৰ গৈছিলোঁ। আহি আকৌ ইয়াত আহি ডুমৰ দলঙত মই দুবাৰ গ'লোঁ। ফেব্ৰুৱাৰী মাৰ্চত গৈছিলোঁ দুবাৰ। তাৰপৰা মই সৰু হোৱা এটা ঘৰ বনাবলৈ সক্ষম হ'লোঁ। বহুত অভাৱ অনাটনত জীয়াই আছিলোঁ, দুখ কষ্ট অশান্তিত আছিলোঁ। কিন্তু এতিয়া মই প্ৰভুৰ কৃপাত মই বহুতখিনি শান্তিত আছোঁ, বিষো ভাল হৈছে বহুত। আৰু এতিয়া মোৰ আৰু এটা ল'ৰাটোৰ কাৰণে সাক্ষ্য দিবলৈ আছে। ল'ৰাটো সৰুৰ পৰা পঢ়াত বেয়া, কথা ক'লে নুশুনে, খঙৰা কৰে, বেয়া বেয়া ব্যৱহাৰ কৰে। তাৰ এতিয়া প্ৰভুৰ কৃপাত অলপ ভাললৈ আহিছে, প্ৰভুৱে যেন সেই আশীৰ্বাদ দিয়ে। মোৰ আৰু ভৱিষ্যতলৈ ল'ৰাটো ভাল হৈ যায়, সেই প্ৰভুৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ প্ৰভুৱে যেন। আৰু মোৰ স্বামী বাহিৰত থাকে কাশ্মীৰত, স্বামীয়ে সপোনত দেখিছিলে গুৰুদেৱৰ বাইবেল পঢ়িবৰ কাৰণে ক'লে বোলে, তাৰপিছত এতিয়া সেই ভালে কুশলে থাকিবৰ কাৰণে প্ৰভুৰ ওচৰত আশীৰ্বাদ দিছে। বেছ আল্লাহ ঈশ্বৰৰ প্ৰশংসা হওক। সৰ্বপ্ৰথমে মই সৃষ্টিকৰ্তা ঈশ্বৰ প্ৰভু যীশুক মই কোটি কোটিবাৰ ধন্যবাদ দিছোঁ, আৰু মোৰ মহান গুৰুজনা গুৰুমা শত কোটিবাৰ সেৱা জনাইছোঁ, আৰু বিশ্বাসী দাস দাসী সকলোলৈকে প্ৰভু যীশু মধুৰ নামেৰে নমস্কাৰ জনাইছোঁ। মোৰ নাম বন্তি গগৈ। মই যোৰহাট, ঘৰ মোৰ যোৰহাট নোৱালী ঢেকিয়াজুলি। মই প্ৰাৰ্থনা গৃহলৈ গৈছিলোঁ 2021 চনৰ 17 জানুৱাৰীত প্ৰথম গৈছিলোঁ। আগত শুনাই নাছিলোঁ প্ৰাৰ্থনা গৃহৰ কথা। যেতিয়া শুনিলোঁ তেতিয়া মই ভিডিঅ' চালোঁ। ভিডিঅ' চাই এতিয়াই জানো যে মই এতিয়াই সুস্থ হ'ম ৰোগৰ পৰা, তেনেকুৱা লাগিছিলোঁ। কিন্তু যাওঁতে একো নাই, ঘূৰি আহোঁতে অলপ মোৰ বমি হ'ল। বমি হৈ এটা টেবলেট খালোঁ, টেবলেটো মোৰ বমি হৈ ওলাই আহিলে। তাৰপাছত আগতে মোৰ ইমান মূৰ বিষ আছিলে, গেষ্ট্ৰিক হয়, বমি হয়, একো খাবই নোৱাৰোঁ। তাৰপাছত তেনেকৈ থাকোঁতে 17 জানুৱাৰীৰ পৰা অহাৰ পাছত 21 জানুৱাৰীৰ দিনা প্ৰভু যীশু পোহৰ আহিলে আমাৰ ঘৰলৈ। এভাগ অকণমান ডাঙৰ আৰু এভাগ অকণমান সৰু পোহৰ আহিলে। তেওঁ এটা পঞ্চাছত সাৰ পাই পোহৰ ভাগ দেখা পালোঁ। দেখা পাই মানুহজনক উঠালোঁ, উঠাই প্ৰাৰ্থনা কৰিলোঁ। প্ৰাৰ্থনা কৰাৰ পাছত তেওঁ 3 দিন থাকিলে, দেওবাৰে আহিছে, মঙলবাৰলৈকে থাকিলে। মঙলবাৰে থকা দিনা মই ভাবিলোঁ, প্ৰভু মানুহজনক ক'লোঁ যে আমি সাক্ষ্যটো অহা দেওবাৰে দি আহিম। মই টিকেটত থাক লাইনত থাকোঁতে 1000 টকা ভাল পালে দিম বুলি কৈ আহিছিলোঁ। এতিয়া আৰু 5000 লগত যোগ কৰি 5600 গামোচা এখনে পিতাইক দি আহি সেৱা কৰি আহিম, সাক্ষ্য কৰি আহিম বুলি দেওবাৰ দিনা গ'লোঁ। গৈ অহাৰ পাছত 7 ফেব্ৰুৱাৰীত গ'লোঁ। 9 ফেব্ৰুৱাৰী দিনা আকৌ প্ৰভু যীশু পোহৰ ৱালত 3 ভাগ হৈ আহিলে। 3 ভাগ হৈ 9 ফেব্ৰুৱাৰীৰ পৰা 24 মাৰ্চলৈকে পোহৰ দিলে আমাৰ ঘৰত। পোহৰ দিয়াৰ পিছত আকৌ গুচি গ'ল। গুচি গৈ আকৌ এপ্ৰিলৰ 4 তাৰিখে আকৌ আহিলে পোহৰ, এভাগ দিলেহি বেলেগ এখন ৱালত, এভাগ হৈ 2 দিন থাকিলে। 2 দিন থাকি 5 নম্বৰ দিনা নাই, 4 নম্বৰ দিনা আকৌ পোহৰ এভাগ দেখা দিলে। দেখা দি তাৰপৰা নাই নাই, মই সদায় চাই থাকোঁ কেনিবা পোহৰ দিছে নেকি, প্ৰভু যীশু আহিছে নেকি। মইচোন বেমাৰ আগতকৈ বহুত ভালেই পালোঁ, মোৰ মূৰ বিষ কমিলে, গেষ্ট্ৰিক কমিলে, তেনেকৈ যিকোনো বস্তু খোৱা বোৱা কৰিলোঁ বমি নহয়, আৰু পেটৰ বিষো কমি গ'ল, কঁকালৰ বিষটোও কমিছে, সকলোচোন মই সুস্থই হ'লোঁ। তাৰপিছত তেনেকৈ থাকোঁতে থাকোঁতে এদিন এজনী পাৰ আহিলে, বহুত ধুনীয়া বগা চফা পাৰ এজনী উৰি আহি এইখিনিতে মূৰতে পৰিলে, পৰি পেলাই এইখিনিতে কপালতে ফুটকে ঘঁহাই পেলাই উৰি গুচি গ'ল। মই কৈছোঁ যে আন নহয়, প্ৰভু যীশুৱে হয়, প্ৰভু যীশুৱে হয়, তেনেকৈ সপোনতে কৈ আছোঁ। কৈ পেলাই তাৰ পাছদিনা আকৌ মণ্ডলীৰ আমাৰ বিনু বাইদেউ ফোন কৰিছে যে পিতাইৰ কাৰণে গ্ৰুপত দিয়া কথা গ্ৰুপত পালোঁ, সুধিলোঁ। তেতিয়া বাইদেউক কৈছোঁ যে পাৰ এনেকৈ পোহৰ আহিলে। তাৰপৰা আৰু আগত এদিন পিতাইৰ কাৰণে, গুৰুমাৰ কাৰণে বৰতাত থাকোঁতে মোৰ বহুত বমি হ'ল, বমি হ'ল, গেষ্ট্ৰিক হ'ল, গেষ্ট্ৰিকৰ বমি হৈ হৈ মই বহুতখিনি পানী আৰু ফেন বমি হ'ল। তেতিয়াৰ পৰা মোৰ আজিলৈকে গেষ্ট্ৰিক হোৱাই নাই, বমি হোৱাই নাই আজিলৈকে। সেইকাৰণে
প্ৰভু যীশু পোহৰটা আকৌ এদিন আহিলে এতিয়া এই জুনৰ 20 তাৰিখে প্ৰভু যীশু পোহৰ আহিলে নিকায় আছে সি চাৰিভাগ আহি মই কিন্তু গমেই নাপাওঁ কেতিয়া আহিলে তিনিটা চৌত্ৰিছত সাৰ পাইছোঁ ৰাতিপুৱা সময় তেওঁ যে পোহৰ পৰা ঘূৰি আছে সি এনেকৈ দীঘল হয় এবাৰ এনেকৈ কঠালি হয় ঘূৰি গুৰুল হয় তেনেকৈ পোহৰ প্ৰাৰ্থনা প্ৰভু যীশু আহিছে মানুহজনক উঠালোঁ উঠাই প্ৰাৰ্থনা কৰিলোঁ কৰিলোঁ চাৰিটা বজাত তেওঁ গুচি গ'ল গুচি গ'লত শুই থাকিলোঁ মই টোপনি গ'লোঁ বৰষুণ দিলে শুই আছে থাকোঁতে তাৰপৰা পোহৰ দেখি ফটো এখন দেখিলোঁ ৱালত ফটোখন দেখিছোঁ প্ৰভু যীশুৱে হেনো মোক ফটো মাৰিবলৈ দিছে তেওঁ এবাৰ হাতখন এনেকৈ দিছে এবাৰ ভৰিটোকে এনেকৈ দিছে মোক মানে পজ ভাগে ভাগে দিছে ফটো মাৰিবলৈ মানুহজনক কৈছোঁ প্ৰভু যীশুৱে মোক ৱালৰ পৰা ফটোখনৰ পৰাই হাত ভৰি লৰাই দিব ফটো মাৰিম চাব দেই তেনেকৈ দেখাইছোঁ তাৰপিছত সপোনতে সেয়া দেখি আছোঁ ৰাতিপুৱা হ'ল তাৰ পাছদিনা আকৌ প্ৰভু যীশু পোহৰ আকৌ আহিব নেকি চাইছোঁ ৰাতি শুওঁতে 11টা বজাত 11টা 20ত আহিছে পোহৰ পোহৰ আহিলে তেনেকৈ জিকমিকাই আছে চাৰিভাগমান আহি তাৰপৰা প্ৰাৰ্থনা কৰিলোঁ প্ৰাৰ্থনা কৰোঁতে তেওঁ অকণমান এনেকৈ এভাগ হৈ ৰৈ দিলে ৰৈ দি প্ৰাৰ্থনা কৰি থাকোঁতে ৰৈ দিলে তাৰপিছত আকৌ নমাই গ'ল আকৌ প্ৰাৰ্থনা কৰি হোৱাৰ পিছত পোহৰ গ'লগৈ নেকি মানুহজনক কৈছোঁ তাৰপৰা আকৌ দেখিছোঁ পোহৰ ভাগ আছে তাৰপৰা আছে তাৰপিছত আকৌ সেয়া সোনকালেই গ'লগৈ সেইদিনা আগতেতো 6টামান বজালৈকে ৰাতি ৰাতি জ্বলি থাকে পোহৰ গোটেই তিনিভাগ এইবাৰ আহোঁতে সোনকালে যায়গৈ পোহৰ ভাগ তাৰপিছত এবাৰ গৰুটো আমাৰ নাহিছিলে দুদিন নাই মানুহজনক ক'লোঁ বাইবেলখনতে পইচা কিবা এটা আগবঢ়াই থওক গৰুটো ঘৰলৈ আহিব তেনেকৈ মানুহজনে আগবঢ়াই বজাৰলৈ গ'লগৈ গধূলি সময়লৈ গৰুটো ঘৰলৈ আহিছে মোক প্ৰভু যীশুৱে সেয়া সহায় কৰিছে বিচাৰি যে নোযোৱাকৈ গৰুটো ঘৰ পালেহি মোৰ প্ৰভু যীশুৰ ওপৰত বহুত বহুত বিশ্বাস আৰু সকলো মই ৰোগৰ পৰা দুখৰ পৰা সুস্থ হৈছোঁ আৰু যে আমাক বুদ্ধি দিয়ে প্ৰভু যীশুৱে জ্ঞান দিয়ে আৰু সকলো বিশ্বাসী দাগ দাখিলে সেয়া সকলোৱে বিশ্বাস কৰিব প্ৰভু যীশুৰ পৰা ৰোগৰ পৰা দুখৰ পৰা সকলোৱে সুস্থ হ'ব মোৰ এয়াই সাক্ষ্য আছিলে প্ৰেজডালত হালেলুয়া হালেলুয়া আমিন ঈশ্বৰৰ প্ৰশংসা হওক সৃষ্টিকৰ্তা ঈশ্বৰৰ চৰণত কোটি কোটি কোটিবাৰ মই প্ৰণাম জনাইছোঁ আৰু প্ৰভু আৰু প্ৰভুমাৰ চৰণত কোটি কোটিবাৰ মই প্ৰণাম জনাইছোঁ গুৰুদেৱ আৰু গুৰুমালৈ মোৰ সেৱা জনাই মই আজি সাক্ষ্য দিবলৈ ওলাইছোঁ মোৰ নাম নিজুমণি ফুকন মই ঘৰ গুৱাহাটীত মিষ্টাৰৰ নাম হিতেন্দ্ৰ কুমাৰ ফুকন মই এই বছৰ 2 এপ্ৰিলত গুৰুগৃহলৈ প্ৰথম যাওঁ আৰু বৰ্তমানে মই 3বাৰ যোৱা হ'ল মোৰ কেইটামান সাক্ষ্য আপোনালোকৰ জ্ঞাতাৰ্থে জনাওঁ মোৰ মানুহজনৰ হাৰ্টৰ এনজিঅ'গ্ৰাফি কৰাৰ পিছত বিষ আছিল বৰ্তমান গুৰুগৃহলৈ যোৱা দিন ধৰি বিষ নাই আৰু সকলোবোৰ নৰ্মেল গুৰুগৃহ অহাৰ দিন ধৰি গাড়ী ড্ৰাইভ কৰিব পৰা হৈছে মোৰ গেষ্ট্ৰিক আলচাৰ হৈছিল বুলি ডক্টৰে ক'লে দিল্লীত দেখালোঁ গুৱাহাটীত দেখালোঁ ক'তো বেমাৰ ধৰিবই নোৱাৰে পিছত এতিয়া চিকিৎসা চলি আছে মই গুৰুগৃহলৈ যোৱাৰ পৰা মই বহুতখিনি আৰাম পালোঁ গুৰুগৃহৰ পৰা আহি সদায় গধূলি প্ৰাৰ্থনা কৰোঁ আৰু যীশু প্ৰভুকেই আৰাধনা কৰোঁ মোৰ ল'ৰা ছোৱালী তিনিটায়ো যীশু প্ৰভুকে আৰাধনা কৰি আছে আৰু আমি বহুতখিনি ভাল মই এতিয়া বৰ্তমানে বহুতখিনি ভাল পাইছোঁ মোৰ ৰিপৰ্টবিলাক এতিয়া নৰ্মেল আহিছে প্ৰভু ঈশ্বৰৰ আশীৰ্বাদত সকলো প্ৰভু ঈশ্বৰৰে আশীৰ্বাদ আমি লঘোণ প্ৰাৰ্থনাও দিছিলোঁ প্ৰভু গৃহলৈ যোৱাৰ আগত ঘৰতে মিষ্টাৰেও দিছিলে ময়ো দিছিলোঁ আৰু এদিন প্ৰভু গৃহত গৈ যেতিয়া গুড ফ্ৰাইডে দিনা প্ৰভু গৃহলৈ গ'লোঁ প্ৰভু গৃহত দেখি মানুহ হাজাৰ হাজাৰ মানুহ দেখি খুব ভাল লাগিছিল কেনেদৰে প্ৰাৰ্থনা কৰে আমি জনাই নাছিলোঁ দ্বিতীয়বাৰ গৈ হেঁচা ঠেলাৰ মাজেৰে প্ৰভুক চৰণত মই গুৰুদেৱৰ চৰণত মই 5,000 আৰু মুগাৰ এখন গামোচা দি সেৱা জনাইছিলোঁ আৰু প্ৰভুমাক 5,000 দি হেঁচা ঠেলাৰ মাজতে সেৱা এটা কৰিছিলোঁ তৃতীয়বাৰ গৈছিলোঁ লকডাউন আমি প্ৰভুমা আৰু প্ৰভুক দেখা কৰিব নোৱাৰিলোঁ আৰু এতিয়া সামান্য এটা দক্ষিণা আগকৰিয়ে আমি গুচি আহিব লগা হ'ল আৰু এতিয়া লকডাউন খুলিলে আমি আকৌ প্ৰভুৰ চৰণত যাম বুলি আশা কৰি আছোঁ যেতিয়া লকডাউন খুলিব আমি প্ৰভু গৃহলৈ আকৌ এবাৰ যাম মোক সম্পূৰ্ণ ভগৱানে যেন সুস্থ কৰি দিয়ে তাৰেই আশীৰ্বাদ কৰিব প্ৰভু হে ঈশ্বৰ মোৰ ল'ৰা ছোৱালী তিনিটাকো চকু মেলি চাব মানুহজনৰো চাকৰিৰ প্ৰব্লেম কিছুমান চলি আছে সকলো যেন তুমি দূৰ কৰি দিয়া
আমি বহুত পাপ কৰিছোঁ, মই বহুত পাপ কৰিছোঁ, হয় প্ৰভু তুমি সকলো পাপ লৈ যোৱা, তুমি তোমাৰ তেজেৰে ধুই দিয়া, হে ঈশ্বৰ আমি তোমাক সদায় গধূলি প্ৰাৰ্থনা কৰোঁ। মোৰ সম্পূৰ্ণ সুস্থ হোৱাৰ পিছত আমি গুৰুগৃহত আকৌ যাম, বৰ্তমান আমি গুৰুগৃহত সামান্য এটা উপহাৰ দিম বুলি, আৱৰণি দিম বুলি ভাবি থৈছোঁ। মানুহজনৰ চাকৰি প্ৰব্লেমটো তুমি শেষ নাইকিয়া কৰি দিয়া প্ৰভু ঈশ্বৰ, সকলো বিপদৰ পৰা মুক্ত কৰি দিয়া। আৰু মোৰ এটা ক'বলগীয়া আছে যে দীপ গগৈয়ে বহুতখিনি মোক সহায় কৰিছে, তেওঁ প্ৰভুগৃহত কি কৰিব লাগিব কি কৰিব নালাগিব সকলোখিনি মোক তেওঁ দেখুৱাই দিলে। আৰু এদিন মোৰ গাটো হঠাতে বহুত অসুস্থ হৈ উঠাত তেওঁ ক'লে, বাইদেউ ৰঙা বস্ত্ৰ পৰিধান কৰা কথা কোৱাত মই ৰঙা বস্ত্ৰ পৰিধান কৰি বহুতখিনি আৰাম পাওঁ। আৰু তেওঁ মই যেতিয়া মেডিকেলত চালাইন লৈ আছোঁ, তেওঁ তেতিয়া মোক প্ৰাৰ্থনাও শুনোৱাই দিছিলে, তেওঁলোকে প্ৰাৰ্থনা কৰিছিলে আৰু মোক প্ৰাৰ্থনাও শুনোৱাই দিছিলে। আৰু তেওঁক কোটি কোটিবাৰ মই ধন্যবাদ জনাইছোঁ। দীপ গগৈয়ে বহুতখিনি মোক নজনা কথা শিকাই দিছে, বুজাই দিছে আৰু তেওঁ পৰামৰ্শও দিছে। সেইমতে মই বহুতখিনি সুস্থ হৈছোঁ। প্ৰাৰ্থনা গৃহৰ পৰা অহাৰ পিছৰ পৰা আমাৰ সকলো অপায় অমংগল দূৰ হৈছে। আমি সকলোখিনি এতিয়া ভগৱানৰ চৰণতে অৰ্পণ কৰিছোঁ আৰু এতিয়া মই বৰ্তমান চিকিৎসা চলি আছে, বৰ্তমান মই বহুতখিনি ভাল পাইছোঁ। এতিয়া দীঘলীয়াকৈ নকৰোঁ, প্ৰভু চৰণত আকৌ এবাৰ কোটি কোটিবাৰ প্ৰণাম জনাই মোৰ স্বাক্ষৰ ইমানতে সামৰণি মাৰিছোঁ।